নমস্কাৰ বন্ধুসকল মই কৈছোঁ আপোনালোক স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ' সৈতে আৰু আপোনালোকে চাই আছে ধ্ৰুৱ টেক তো আজি এই ভিডিঅ'টোত একচুৱেলি মই দুটা টপিক সামৰি লৈছোঁ কিছু দীঘলীয়া হ'ব ভিডিঅ'টো আমনি নাপাব চাই থাকক দুটা ইম্পৰ্টেণ্ট টপিক সামৰি লৈছোঁ ভিডিঅ'টোত প্ৰথম টপিকটো হৈছে BTAD বা BTRত স্বয়ং স্কিমৰ প্ৰভাৱ কিয় পৰা নাই বা স্বয়ং স্কিমৰ প্ৰভাৱ বুলি ক'লে একচুৱেলি ভুল হ'ব স্বয়ং স্কিমৰ টকাখিনি কিয় সোমোৱা নাই প্ৰভাৱ কাৰণ সকলোতে পৰিছে আপোনালোকে সকলোৱে গম পায় তো ফ্ৰেণ্ডছ প্ৰথম যিটো মোৰ টপিক আছে সেইটো ছেকেণ্ড টপিকটো হৈছে যে স্বয়ং স্কিমত যিসকল হিতাধিকাৰী আছে বা স্বয়ং স্কিমত যিসকলে টকা পাইছে বা পাব সেইসকলৰ ভৱিষ্যতে চাকৰিৰ ক্ষেত্ৰত কিবা প্ৰব্লেম হ'ব নেকি একচুৱেলি এই দুইটা প্ৰশ্নই বহুত কৰি আছে বা বহুতে কমেণ্ট কৰিও সুধিছে বা মোক হোৱাটছএপত মেছেজ কৰিও সুধিছে তো সেইকাৰণে আজি এই ভিডিঅ'টো মই বনাই দিছোঁ ফ্ৰেণ্ডছ প্ৰথমতে লৈছোঁ মই প্ৰথম টপিকটো BTADত বা BTRত স্বয়ং স্কিমৰ প্ৰভাৱ টকা কিয় সোমোৱা নাই তো টকাখিনিৰ কথা ক'বলৈ গ'লে একচুৱেলি BTR যিটো হয় এটা বেলেগ চৰকাৰ হয় BTRৰ চৰকাৰখিনি অকণমান বেলেগ হয় মানে যিখিনি আমাৰ বড়োলেণ্ড টেৰিটৰি কাউন্সিল বা বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন এতিয়া সোমাইছে তো এই ক্ষেত্ৰত অসম চৰকাৰে BTRৰ টকাখিনি চেংচন কৰাৰ পিছতো BTR চৰকাৰে অৰ্থাৎ BTRৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়াই এই যিটো স্বয়ং স্কিমৰ চেংচন আছে এই চেংচনটোত চাইন কৰিব লাগে বা এপ্ৰুভ কৰিব লাগে তো এই টকাখিনি মোৰ হাতত থকা যিখিনি আপডেট এতিয়া ডাইৰেক্টলি সুধিবলৈ গ'লে মই প্ৰমোদ বড়ো বা মানে হায়াৰ অথৰিটি হিমন্ত বিশ্ব শৰ্মা বা সৰ্বানন্দক সুধিব লাগিব যে কিয় এপ্ৰুভ হোৱা নাই এতিয়া ইমানখিনিতো মই যাব নোৱাৰোঁ যিখিনি আপডেট মোৰ হাতত আছে সেইখিনি আপোনালোকক জনাই দিছোঁ মই জনামতে বৰ্তমান সময়ত BTRত স্বয়ং স্কিমৰ টকাখিনি অৰ্থাৎ যিমানকেইটা গোটেই এপ্লাই কৰিছিল সেই গোটকেইটাৰ পৰা চিলেকশ্যনৰ কাৰণে পঠিওৱা হৈছে এতিয়া আপোনালোকে নাভাবিব যে গোটেইকেইটা যিমান গোট আমি এপ্লাই কৰিছোঁ যিমানে ইণ্টাৰভিউ দিছোঁ আটাইবোৰে আমি টকাখিনি পাম কাৰণ মোৰ হাতত যিখিনি আপডেট আছে সেই আপডেট অনুসৰি মেক্সিমাম 3200 এপ্লিকেণ্টে এই টকাখিনি পাব অৰ্থাৎ অল বাক্সা ডিষ্ট্ৰিক্টৰ কৈছোঁ দেই এইখিনি অল বাক্সা ডিষ্ট্ৰিক্টৰ 3200 কেণ্ডিডেটে পাব ঠিক তেনেদৰে ওদালগুৰি বা তেনেদৰে যিখিনি মানে BTRৰ আণ্ডাৰ টেকিং ডিষ্ট্ৰিক্ট আছে সেই ডিষ্ট্ৰিক্ট কেইখনত মানে অকণমানকৈ এনেকৈ ভগাই দিয়া হৈছে ক'ৰবাত কম দিয়া হৈছে হয়তো ক'ৰবাত বেছি দিয়া হৈছে বা সকলোখিনিতে সম পৰ্যায়তে দিয়া হৈছে এতিয়া মই বাক্সা ডিষ্ট্ৰিক্টৰ কথাখিনি কৈছোঁ বাক্সা ডিষ্ট্ৰিক্টৰখিনি মই যিহেতু জ্ঞাত মোৰ যিখিনি আপডেট আছে বাক্সা ডিষ্ট্ৰিক্টত 3200 এপ্ৰক্সিমেটলি ধৰি লৈছোঁ 3000 পোষ্ট মানে এপ্লিকেণ্টক এই টকাখিনি দিয়া হ'ব গতিকে এই 3000 এপ্লিকেণ্ট চিলেকশ্যনৰ বাবে প্ৰত্যেকটা মণ্ডল যদি মই ভুল নহয় প্ৰত্যেকটা মণ্ডলত 25 অৰ্থাৎ 250 ল'ৰা ছোৱালী হিতাধিকাৰী হিচাপে চিলেকশ্যনৰ বাবে প্ৰদান কৰিছে আৰু মানে 25টাকৈ গোট অৰ্থাৎ 2500 যদি এপ্লিকেণ্ট হ'ব লগা হয় 25টা গোট ডজনকৈ মই যদি ধৰোঁ 25টা গোট চিলেকশ্যনৰ কাৰণে পঠাইছে এতিয়া আপোনালোকে যদি ভাবি আছে যে আমি এপ্লাই কৰি থৈছোঁ পাই যাম হয়তো আপোনালোকে নাপাব পাৰে কাৰণ অনলি 250 পাৰ মণ্ডল আৰু অল বাক্সা ডিষ্ট্ৰিক্টত এপ্ৰক্সিমেটলি মই কনফাৰ্ম নহয় সেইবাবে প্ৰায় বুলি কৈছোঁ এপ্ৰক্সিমেটলি কৈছোঁ 3200 আপ নহয় ডাউনত থাকিব সেইটো নিশ্চিত 3200ৰ আপ নহয় 3000 ক্ৰছ নকৰিব পাৰে বাট 3200ৰ ভিতৰত থাকি যাব বস্তুখিনি হা 3200 এপ্লিকেণ্টৰ ভিতৰতেই এই টকাখিনি দিব তো ফ্ৰেণ্ডছ ঠিক তেনেদৰে ওদালগুৰি ডিষ্ট্ৰিক্ট বা যিখিনি আদাৰ ডিষ্ট্ৰিক্ট আছে সেইখিনিতো ঠিক তেনেদৰে কৰা হৈছে যিটো স্বয়ং স্কিমৰ প্ৰচেছ আছে তো ফ্ৰেণ্ডছ এই টকাখিনি কেতিয়ালৈকে সোমাব এপ্ৰক্সিমেট ডেট মই এতিয়া ডাইৰেক্ট ডেটটোতো ক'ব নোৱাৰোঁ বাট ইলেকশ্যনৰ আগত এই টকাখিনি ক্ৰেডিট হোৱাৰ যথেষ্ট সম্ভাৱনা আছে কাৰণ যিহেতু এইটো ইলেকশ্যনক কেন্দ্ৰ কৰি এটা স্কিমবিলাক যেতিয়া লঞ্চ কৰে ইলেকশ্যনক কেন্দ্ৰ কৰি লঞ্চ কৰে বা ইলেকশ্যনৰ আগে আগে প্ৰায়ভাগ স্কিম বিতৰণ কৰাৰ চেষ্টা কৰে চৰকাৰে তো ফ্ৰেণ্ডছ BTRতো এই স্কিমটোৰ টকাখিনি ইলেকশ্যনৰ আগত সোমোৱাৰ যথেষ্ট সম্ভাৱনা আছে তো এইখিনি টপিকটো মই এইখিনিতে শেষ কৰিছোঁ ছেকেণ্ড টপিকটোলৈ গৈছোঁ তাৰ আগতে মই আপোনালোকক জনাইছোঁ যদিহে এইখিনি যিটো ফাৰ্ষ্ট টপিক আছে কভাৰ কৰাত মোৰ কিবা ভুল ৰৈ গৈছে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰি জনাব আপোনালোকৰ যদি কিবা আপডেট আছে মোক কমেণ্ট কৰি জনাব বা মোক আপোনালোকে যদি ভাবে মোৰ কিবা কভাৰ কৰিবলৈ থাকি গৈছে তেতিয়াহ'লে কমেণ্ট কৰিব যদি একো নাথাকে বুলি ভাবে তথাপিও কমেণ্ট কৰিব তো ফ্ৰেণ্ডছ ছেকেণ্ড টপিকটোলৈ গৈছোঁ ছেকেণ্ড টপিকটো আছে স্বয়ং স্কিমটোৰ টকাখিনি পালে বা যিসকলে পাব যিসকলে পাইছে তেখেতসকলৰ ভৱিষ্যতে চাকৰিৰ ক্ষেত্ৰত কিবা প্ৰব্লেম আহিব নেকি
তো ফ্ৰেণ্ডছ এইটোক লৈ একচুৱেলি বহুতৰে বিভিন্ন ধৰণৰ প্ৰশ্ন আহি আছে বাট এইটো মই আজি আপোনালোকক ক্লিয়াৰ কৰি দিছোঁ চাওক আমি ভাত খালে ভোক পলায় নেকি নিশ্চয় নপলায় কাৰণ আমাৰ আজি ভাত ভোক লাগিছে আমি আজি ভাত খাইছোঁ নেক্সট দিনা আমাৰ ভোক লাগিব নেক্সট দিনা আমি ভাত খাম তো ঠিক তেনেদৰে 50,000 টকা আপুনি লৈ আপোনাৰ লাইফটো সেটেল কৰি ল'ব বুলি আপুনি ভাবিব নোৱাৰে বা আপুনি ক'বও নোৱাৰে গতিকে আপোনালোক যদি যোগ্য হয় আপোনালোকে ইণ্টাৰভিউ দি থাকক আপোনালোকে যদি ইণ্টাৰভিউ প্ৰপাৰলি পাছ কৰিব পাৰিছে মানে অবভিয়াছলি আপোনালোকৰ চাকৰি হ'ব ইয়াত কোনো ধৰণৰ প্ৰব্লেম নাই বা স্বয়ম স্কিমত এনেকুৱা কোনো এটা ৰুল লিখা নাই বা এনেকুৱা কোনো এটা ৰুলত আপোনালোকে সাইন কৰি দিয়া নাই যে আমি এই স্কিমটো লোৱাৰ ফলত আমি কোনো ধৰণৰ চাকৰি বাকৰিত আমি মাথা নামাৰোঁ কোনো ধৰণৰ চাকৰি বাকৰিত আমি এপ্লাই নকৰোঁ এনেকুৱা কোনো ধৰণৰ ৰুলত আপোনালোকে চাইন নকৰা নাই আৰু চৰকাৰে এনেকুৱা কোনো ধৰণৰ ৰুল দিয়া নাই যে স্বয়ম স্কিমটো দিছে যাতে আমাৰ যিখিনি পঢ়া বাতি কৰি ল'ৰা ছোৱালী বেকাৰ বহি আছে তেখেতসকলে যাতে কিবা এটা স্বাৱলম্বী হৈ কিবা এটা কৰি খাই থাকিব পাৰে চলি থাকিব পাৰে বা স্বাৱলম্বী হৈ জাষ্ট মানে ভাল এটা জীৱন যাপন কৰিব পাৰে তো ফ্ৰেণ্ডছ এইখিনিয়ে এইবিলাক ভুৱা কিছুমান বাতৰি বহুতো ইউটিউবাৰে আচলতে কৈ আছে চাকৰিৰ ক্ষেত্ৰত প্ৰভাৱ পৰিব কিবা পৰিব এইবিলাক কোনটো ৰুলত চৰকাৰৰ কোনটো ৰুলত লিখা আছে সেই বস্তুটো আপোনালোকে সেই ইউটিউবাৰজনক বা সেই মানুহজনক মই কাকো টাৰ্গেট কৰা নাই মোক ভুল নুবুজিব মই জাষ্ট যিটো সঁচা সেইটো কৈছোঁ কাৰণ 50,000 টকাৰে আপুনি যদি লাইফটো চলাই নিব খুজিছে আপোনালোকে যদি 50,000 টকা লৈ যে মই চাকৰি নালাগে বুলি ক'ৰবাত চাইন কৰিছে সেইটো মই নাজানো বাট মোৰ হাতত যিখিনি আপডেট আছে মই সেইখিনি কৈছোঁ মই কাৰণ কোনো ধৰণৰ ফেক আপডেটো নিদিওঁ কোনো ধৰণৰ ফেক এটা টপিক বনাই মোক ভিউজ নালাগে আপোনালোক সকলোৱে জানে আজিলৈকে যিমানটা ভিডিঅ' বনাইছোঁ কমপ্লিটলি ৰিয়েল টপিকৰ ওপৰত উইথ প্ৰুফ মই বনাওঁ তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টোত এই দুটা টপিক মই কভাৰ কৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব এণ্ড কমেণ্ট নিশ্চয়কৈ কৰিব ভাল লাগিলেও কৰক বেয়া লাগিলেও কৰক যি লাগিলেও কৰক বেছি হ'ল অলপ মুঠতে কমেণ্টটো কৰিব নাইচ বেড একদম আল্টিমেট বা একদম আল্টিমেট বেয়া যি কৰে তাকে কমেণ্ট কৰি দিয়ক কমেণ্ট নিশ্চয়কৈ কৰিব লাইক ডিছলাইক যি কৰে তাকে কৰক মোৰ কোনো কথা নাই তো ফ্ৰেণ্ডছ ছাবস্ক্ৰাইব কিন্তু অবভিয়াছলি কৰিব আজিলৈ ইমানেই ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ'তে লগ পাম